ছাত্র ছাত্রী সকল, তোমালোকৰ লগত আজি মই দশম শ্রেণীৰ অসমীয়া পাঠ্যপুথিৰ আজান ফকিৰৰ বিৰচিত জিকিৰ কবিতাটি আলোচনা কৰিম। তো এই কবিতাটিৰ অৰ্থ বুজাৰ আগতে আমি কবিৰ পৰিচয়টো অলপ জানি লওঁ আহা। তোমালোকে ভিডিঅ'বোৰ ধৈৰ্য সহকাৰে চাবা। কথা এটা আছে যে শিক্ষাৰ গাই শিপাডাল বৰ তিতা, কিন্তু ইয়াৰ ফলবোৰ বৰ মিঠা। অৰ্থাৎ আমি কষ্ট কৰি শিক্ষা ল'ব লাগিব, তেতিয়াহে আমি জীৱনত সফলতা অৰ্জন কৰিব পাৰিম আৰু আমি ভাল ফল পাম। কিন্তু আমি যদি কষ্ট নকৰোঁ, ধৈৰ্য ধৰি যদি ভিডিঅ'বোৰ নাচাওঁ বা ধৈৰ্য ধৰি যদি আমি আমাৰ পাঠবোৰ অধ্যয়ন নকৰোঁ, আমি যদি প্ৰেক্টিচ নকৰোঁ, তেন্তে আমি একো শিকিব নোৱাৰিম। গতিকে তোমালোকে ধৈৰ্য ধৰি শেষলৈকে ভিডিঅ'বোৰ চাব লাগিব। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এই ভিডিঅ'ৰ কুৱেশ্যন আনচাৰখিনি চোৱাৰ কাৰণে এয়া যে ৰঙা চিন দিয়া আছে, ইয়াত ক্লিক কৰিবা। ইয়াত ক্লিক কৰাৰ পিছত তললৈ যাবা। তলত যোৱাৰ পিছত এনেকৈ এটা লিংক দিয়া থাকিব, এয়া চোৱা লিংক দিয়া আছে, এই লিংকটো দিয়া থাকিব। তাত ক্লিক কৰাৰ লগে লগে তোমালোকে এই ভিডিঅ'ৰ কুৱেশ্যন, এই পাঠটোৰ, জিকিৰ নামৰ পাঠটোৰ কুৱেশ্যন আনচাৰখিনিৰ ভিডিঅ'টো তোমালোকে চাব পাৰিবা। তো জিকিৰ আজান ফকিৰে ৰচনা কৰিছিল। আজান ফকিৰ তোমালোকৰ কিতাপত আছে চোৱা, যে ইছলাম ধৰ্ম প্ৰচাৰ কৰিবলৈ বিদেশৰ পৰা অসমলৈ অহা ইছলাম ধৰ্মগুৰুসকলৰ ভিতৰত আজান ফকিৰ অন্যতম। যে তেওঁ ইছলাম ধৰ্ম প্ৰচাৰ কৰাৰ কাৰণে বিদেশৰ পৰা আহিছিল। ইছলাম ধৰ্মটো হজৰত মুহাম্মদে প্ৰৱৰ্তন কৰিছিল আৰু সেই ধৰ্মটো বিভিন্ন ঠাইত বিভিন্ন ধৰ্মগুৰুৱে প্ৰচাৰ কৰিছিল আৰু তেনেদৰে অসমত প্ৰথমে প্ৰচাৰ কৰা, ইছলাম ধৰ্ম প্ৰচাৰ কৰা ব্যক্তিজন আছিল আজান ফকিৰ। তেওঁ অসমলৈ আহে কোনোৰ মতে আৰব দেশৰ পৰা আৰু কোনোৰ মতে আজমীৰৰ পৰা। বিভিন্ন মত আছে। কোনোবাই কৈছে যে আৰবৰ পৰা আহিছে, বাগদাদ চহৰৰ পৰা আহিছে, কোনোবাই কৈছে যে আজমীৰৰ পৰা আহিছে। আজান ফকিৰ অসমৰ আগমনৰ সময় সম্পৰ্কে নানা তথ্য পোৱা যায়। যে তেওঁ কোনটো সময়ত অসমলৈ আহিছিল বিভিন্ন তথ্য আছে। আনুমানিক খ্ৰীষ্টীয় সপ্তদশ শতিকাৰ মাজভাগত গদাধৰ সিংহৰ শাসনকালত, আহোম ৰজা গদাধৰ সিংহ যেতিয়া শাসন কৰিছিল, সেই সময়ত তেওঁ অসমলৈ আহিছিল। আজান ফকিৰ কম সময়ৰ ভিতৰতে অসমীয়া মাত কথা সুন্দৰকৈ শিকি জিকিৰ আৰু জাৰি গীত ৰচনা কৰিছিল। তেওঁ আহি দেখিছিল যে অসমীয়া সমাজত বৰগীতবোৰ প্ৰচলিত আছে আৰু অসমত ইছলাম ধৰ্মাৱলম্বী লোক নাছিল। গতিকে তেওঁ অন্য ধৰ্মৰ মানুহখিনিক ইছলাম ধৰ্মৰ প্ৰতি আকৃষ্ট কৰাৰ কাৰণে বৰগীতৰ আৰ্হিত তেওঁ জিকিৰবোৰ ৰচনা কৰিছিল। তেওঁৰ আচল নাম হ'ল শ্বাহ মিলন বা শ্বাহ মিৰাণ বুলিও কোৱা হয়। জনশ্ৰুতিমতে আজান ফকিৰে পোনপ্ৰথম অসমত আজান দি নামাজ পঢ়িবলৈ মুছলমানসকলক শিকাইছিল বাবে তেওঁৰ নাম আজান ফকিৰ। যে অসমত পোনপ্ৰথমে আজান ফকিৰে আজান দি পেলাই অসমত নামাজৰ কাৰণে আহ্বান কৰিছিল, নামাজ পঢ়াৰ কাৰণে মানুহবোৰক আহ্বান জনাইছিল আৰু সেইকাৰণে তেওঁক আজান ফকিৰ বুলি কোৱা হয়। আজান ফকিৰৰ জীৱন বৰ সংঘাতপূৰ্ণ আছিল। অসমলৈ আহি তেওঁ বিভিন্ন শাস্তিৰো সন্মুখীন হ'ব লগা হৈছিল। যে তেওঁক বিভিন্ন ৰকমৰ শাস্তি বিহা হৈছিল। তাৰপিছত কিন্তু আহোম ৰজা গদাধৰ সিংহই তেওঁৰ মহাত্মৰ কথা বুজি পাই দিখৌমুখৰ হৰাগুৰি চাপৰিত মাটি বাৰী দি মছজিদ সজাই দিয়ে আৰু তাতে আজান ফকিৰে চকুৰি ভকত লৈ ধৰ্ম চৰ্চা আৰম্ভ কৰে আৰু সেই তাতেই তেওঁৰ কি হৈছিল, মৃত্যু হৈছিল। এতিয়া আজান ফকিৰৰ যিটো দৰগাহ, সেই হৰাগুৰি চাপৰিতেই আছে। তেওঁ বিভিন্ন শাস্তিৰ সন্মুখীন হৈছিল। অৱশেষত তেওঁৰ কিছুমান অলৌকিক ঘটনাৰ ফল দেখি পেলাই মানে গদাধৰ সিংহই বুজি পাইছিল যে নহয়, তেওঁ এজন মহান ব্যক্তি, গতিকে তেওঁক আমি অত্যাচাৰ কৰিলে নহ'ব আৰু তেওঁক মাটি বাৰী দি পেলাই তেওঁক সংস্থাপন কৰি দিছিল। তো এতিয়া হা আমি শব্দৰ অৰ্থখিনি চাই লওঁ, যে ইয়াত কেইটামান শব্দ দিয়া আছে, শব্দৰ অৰ্থবোৰ কবিতাটোত আমি যিবোৰ শব্দ পাম। আসমান, আসমান মানে হ'ল আকাশ। আদম, আদি মানৱ, আল্লাই সৃষ্টি কৰা প্ৰথম মানুহজনক আদম বুলি কোৱা হয়। কুতুব মানে ধ্ৰুৱ নক্ষত্ৰ। ত্ৰিবেণী মানে ত্ৰিবেণী,
गंगा जमुना और हरहतर संगम स्थल पवित्र ठाई एठा दरिया माने हागर नदी बेहब माने व्यापार करिबो मुमिन माने विश्वासी मुसलमान रसूल देवदूत ईश्वर प्रेरित पुरुष आल्लाहर दूत रहम माने दया बंदा माने भित्त साकर हंसार माने तला बा हसार जिकिर जिकिर तो हेबुरे जिखिनि आजान फकीरे रचना करिसिल हेखिनिक जिकिर बुली कुआ हाय तो ए जिकिरपुरत हाबुली लखमिया बाखात रचित इस्लाम धर्मर तत्व आदर्श और आचार नीतिर मौलिक भाव चिंता प्रकाशक किसु संख्यक भक्तिमूलक गीत थलुआ भाषार लगत आरबी पार्सीर मूल शब्द जिकिरत अंतर्भुक्त होइसे आजान पीरे ए जिकिर समूह रचना करिसिल बुली जाना जाय जिकिर शब्द तो आरबी शब्द जिक्र शब्दर परा अखमिया लय आहिसे गतिके जिकिर सम्पर्के तोमालोके इयात धुनियाके पाबा तो तोमालोके इयात चाय पेलाय जिकिरर विषये हिकि लबा किताबत आसे मय आरु बितंके जदि आलोचना करिबोलै जाओ भिडियोटो बहुत दिगल होय जाबो गतिके मय हेखिनि आरु एते आलोचना नकरो एतिया मय मूल जिकिरटो तोमालोकक बुझाय दिसु तो इयात रहमर गृहत तुमि अल्लाह साहाबय जदि करा दरियार पार रहमर गृहत रहम माने दया ममता सेने कृपा जे हे दयार गिरिहत माने मालिक हे दयार मालिक तुमि अल्लाह साहब होय तुमि महान जदि करा दरियार पार जदि तुमि मोक हागर पार करा दरिया माने हागर जदि तुमि मोक हागर पार करा अर्थात ए संहारक आजान फकीरे हागर लगत तुलना करिसे जे ए संहारर माया मुह लोभ मुह हेबुरर जे हागर हे हागरर परा जदि तुमि मोक रहम करि पेलाय कि करा पार करा सिन्तु हेरो मोर मन आल्लार नामत भजु हेरा मोर मन गुरुरे पाव जे मोर मनटो सदाय तुमार ध्यानत तुमार नामते कि होइसे चिन्तित होइ आसे मजगुल होइ आसे मय दिने राति तुमार कथा स्मरण करि आसु भजु हेरो मोर मन गुरुरे पाव आरो मोर मनटो गुरुर पावते अनबरत मय कि करिसु अर्पण करिसु मय गुरुक अनबरत भजन करिसु पानी मरे पियाहत अग्निमरे जारत खुदार रसुल लुकाय आसे मुमिनर आरत कैसे पानी मरे पियाहत अग्निमरे जारत ए कविताबुरत ए जिकिरबुरत एटा अंतर्निहित अर्थ लुकाय थाके आमी हे अंतर्निहित जितु अर्थ हे अर्थटो आमी जदि उपलब्धि करिब पारो तेतिया आमी आमार पाठटो हिका हबो ইয়াত চোৱা কৈছে পানী মৰে পিয়াহত অৰ্থাৎ পানীয়ে নাজানে যে তেওঁ নিজেই পিয়াহ তৃষ্ণা নিবাৰণ কৰাৰ ক্ষমতা আছে সেইদৰে অগ্নিমৰে জাৰত আৰু অগ্নিয়েও নাজানে যে সি উত্তাপ আৰু ঠাণ্ডা নিবাৰণ কৰাৰ ক্ষমতা তার নিজৰ মাজতে লুকাই আছে সেই কথাটো পানীয়েও নাজানে বা অগ্নিয়েও নাজানে ঠিক তেনেদৰে কৈছে খুদাৰ ৰসুল লুকাই আছে মুমিনৰ আৰত তেনেদৰে মানুহেও নাজানে যে খুদাৰ ৰসুল আল্লাৰ যিজন পয়গম্বৰ ৰসুল হযৰত মুহাম্মদ যে তেওঁ মানুহৰ মাজতে কি হৈ আছে বিৰাজমান হৈ আছে লুকাই আছে অকল আমি তাক উপলব্ধি কৰিব পাৰিব লাগিব আমি যদি তেওঁক উপলব্ধি কৰিব পাৰোঁ তেখেতক তেন্তে কি হ'ব আমি সংহাৰৰ পৰা মুক্তি লাভ কৰিব পাৰিম ঠিক তেনেদৰে কৃষ্ণ হৰি সেইবোৰ আমাৰ মাজতো কি হৈ আছে বিৰাজ হৈ আছে কিন্তু আমিবোৰে নাজানো যে ভগৱান আমাৰ মাজতে সুপ্ত হৈ আছে আমি ভগৱানক বিচাৰি বিভিন্ন ঠাইত গৈ পেলাই হাবাতৰি খাওঁ যেনেদৰে নেকি জুয়েও নাজানে তেওঁৰ ভিতৰত জাৰ নিবাৰণ কৰাৰ শক্তি আছে পানীয়ে যেনেকৈ নাজানে যে পিয়াহ তৃষ্ণা নিবাৰণ কৰাৰ শক্তি পানীৰ মাজত আছে তেনেদৰে মানুহেও নাজানে মুমিন মানে বিশ্বাসী মুছলমানসকলেও নাজানে যে তেওঁলোকৰ ভিতৰতেই আল্লাহ বা ৰসূল লুকাই আছে সেই কথাটো যদি উপলব্ধি কৰিব পাৰে তেন্তে আৰু মানুহে কি কৰিব নালাগে য'তে ত'তে ভগৱানক বিচাৰি হাবাতৰি খাব নালাগে ভগৱানক ঘৰতে পাব তাৰপিছত চোৱা খুদাৰ ৰসুল লুকাই আছে নকৰা বিচাৰ মক্কাৰ দুৱাৰত বান্দা মাৰিলা সংসাৰ সংসাৰ মানে তালা
খুদার রসুল যে আল্লাহর রসুল পয়গম্বর হজরত মুহাম্মদ লুকাই আছে নকৰা বেচাৰ যে তোমালোকৰ নিজৰ মাজতে কি হৈছে লুকাই আছে তোমালোকে মনৰ দুৱাৰটো খুলি পেলাই তোমালোকে তাত প্ৰৱেশ কৰা প্ৰৱেশ কৰি পেলাই চাবা যে রসুল আল্লাহ নিজৰ ভিতৰতে লুকাই আছে মক্কাৰ দুৱাৰত বান্দা মাৰিলা হনচাৰ হনচাৰ মানে তালা অৰ্থাৎ তুমি তোমাৰ নিজৰ ভিতৰতে মক্কা লুকাই আছে মক্কা হ'ল ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ এটি পবিত্ৰ স্থান ইছলাম ধৰ্মাৱলম্বীসকলৰ বিশ্বাস মতে মক্কাত যদি কোনোবাই যায় মক্কা দৰ্শন কৰে তোৱাফ কৰে তোৱাফ মানে মক্কাৰ ঘৰৰ চাৰিওফালে ঘূৰে আৰু মক্কা যদি তোৱাফ কৰে তাত গৈ পেলাই যদি নিজৰ অপকৰ্মৰ কথা স্বীকাৰ কৰি পেলাই ভগৱানৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰে আল্লাহৰ ওচৰত ক্ষমা প্ৰাৰ্থনা কৰে তেন্তে তেওঁৰ জীৱনৰ সকলো পাপ মোচন হয় বুলি মানুহৰ বিশ্বাস ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ বিশ্বাস তো সেইকাৰণে কৈছে যে তো মক্কাটো তোমাৰ ভিতৰতেই আছে আৰু সেই মক্কাৰ ভিতৰতে আল্লাহ আছে ৰসূল তাতে লুকাই আছে তুমি অকল মনৰ দুৱাৰত তলা লগাই দিছা তুমি যদি মনৰ দুৱাৰটোৰ তলাটো খুলি পেলাই প্ৰৱেশ কৰিব পাৰা তেন্তে তুমি কি কৰিব পাৰিবা আল্লাহ ও আল্লাহৰ ৰসূলক তুমি পাবা মক্কাৰ দুৱাৰত বান্দা মাৰিলা হঞ্চাৰখিনি ক'লোঁ মক্কাৰ দুৱাৰত চাহাব জীৱই মাৰে তালি যেনে হালে হলৰ লগত দৰিকাৰ টপালি কৈছে মক্কাৰ দুৱাৰত চাহাব জীৱই মাৰে তালি মানুহে গৈ পেলাই মক্কাৰ দুৱাৰ মক্কাত গৈ পেলাই কি কৰে ভিৰ কৰে নিজৰ পাপ মোচনৰ কাৰণে গোটেই জীৱনটো পাপ কামত লিপ্ত হৈ অন্তিম সময়ত কি কৰে মানুহবোৰ গৈ পেলাই তাত নিজৰ পাপ মোচন কৰিব বিচাৰে কিন্তু আচলতে সেইটো নহয় মানুহে জীৱনটো সৎ পথত চলাব লাগিব সৎ ইনকাম কৰিব লাগিব নিকা ইনকাম কৰিব লাগিব কোলা টকা ইনকাম কৰিব লাগিব ভাল ইনকাম কৰিব লাগিব ভাল ইনকাম কৰি পেলাই সৎ পথত উপাৰ্জন কৰি পেলাই জীৱনটো অতিবাহিত কৰিব লাগিব মানুহক ভাল পাব লাগিব সকলো প্ৰাণীকে সমান মৰ্যাদাৰে মৰম স্নেহেৰে চাব লাগিব তেতিয়াহে মানুহে জীৱনত মুক্তি লাভ কৰিব কিন্তু তাকে নকৰি মানুহবোৰে কি কৰে গোটেই জীৱনটো নানা ৰকমৰ অপকৰ্মত পাপ কৰ্মত লিপ্ত হৈ পেলাই পিছত মক্কাত গৈ পেলাই কি কৰে ক্ষমা প্ৰাৰ্থনা বিচাৰে কিন্তু আচলতে সেইটো হ'ব নালাগে কৈছে মক্কাৰ দুৱাৰত চাহাব জীৱই মাৰে তালি যেনে হালে হৰৰ লগত দৰিকাৰ টপালি যে হাল মাছ বা হল মাছ এবিধ একোবিধ মাছ যে সেই মাছবোৰৰ লগত দৰিকণা মাছে যদি গৈ পেলাই তাত কি কৰে টপালি মাৰিব বিচাৰে তাত যদি গৈ পেলাই কাজিয়া কৰিব বিচাৰে সিহঁতৰ লগত যদি তেওঁ কি পাল মাৰিব বিচাৰে সিহঁতৰ লগত যদি তেওঁ দৰিকণা হাল হলৰ লগত যদি দৰিকণা মাছৰ প্ৰতিযোগিতা কৰিব বিচাৰে কিন্তু দৰিকণা মাছৰ অৱস্থা নাইকিয়া হ'ব ঠিক তেনেদৰে কৈছে যে গোটেই জীৱনটো যদি তুমি কি কৰা পাপ কৰ্ম অপকৰ্মত লিপ্ত হৈ থকা মানুহৰ অন্যায় কৰা মানুহক শোষণ কৰা আৰু যদি তুমি গৈ পেলাই সেই মানুহবোৰৰ ভিৰত সোমাই পেলাই যদি মানুহৰ লগত গৈ পেলাই মক্কাত তুমি গৈ পেলাই কান্দি কান্দি যদি তুমি জীৱন শেষ কৰি দিয়া তথাপিও কিন্তু তুমি মুক্তি নাপাবা তোমাৰ পাপ মোচন নহ'ব তাকে নকৰি যদি কি কৰিব কৈছে যে মানুহে জন্মৰ পৰা মৃত্যুলৈকে প্ৰত্যেকটো পল প্ৰত্যেকটো মুহূৰ্তত সৎ পথে সৎভাৱে মানুহৰ লগত মিলা প্ৰীতিৰে সৎ আচৰণ সৎ ব্যৱহাৰেৰে যদি জীৱনটো অতিবাহিত কৰিব পাৰে তেন্তে নিজৰ ভিতৰতে নিজৰ ঠাইতে আল্লাহ বা ৰসূলক পাব মক্কাৰ দুৱাৰত চাহাব তীৰবেণীৰ ঘাট বেহাব নোৱাৰি তাত মায়াই ভেটে ভাত অৰ্থাৎ মক্কাৰ হ'ল তীৰবেণীৰ ঘাটৰ দৰে হিন্দুসকলৰ কাৰণে যেনেদৰে তীৰবেণীৰ ঘাটটো এটি পবিত্ৰ স্থান তেনেদৰে মুছলমানসকলৰ কাৰণে মক্কাটো পবিত্ৰ স্থান আমাৰ হিন্দুসকলৰ বিশ্বাস মতে তীৰবেণী ঘাটত গৈ পেলাই যদি স্নান কৰিব পৰা যায় ত্ৰিবেণীৰ ঘাট হ'ল গংগা যমুনা আৰু সৰস্বতীৰ সংগম স্থান এই তিনিটা নদী আহি পেলাই য'ত একত্ৰিত হৈছে সেই ঠাইডোখৰক ত্ৰিবেণীৰ ঘাট বুলি কোৱা হয় কৈছে সেই ত্ৰিবেণীৰ ঘাটত যদি কোনোবা স্নান কৰে তেন্তে তেওঁৰ জীৱনত সকলোকো পাপ মোচন হয় বা মৃত্যুৰ পিছত জ্বলোৱা হয় জ্বলোৱা যিখিনি ছাই ভস্ম সেই অস্থিখিনি যদি নি পেলাই সেই ত্ৰিবেণীৰ ঘাটত দিব পৰা যায় তেন্তে মানুহৰ আত্মাই মুক্তি পায় বুলি আমাৰ হিন্দুসকলৰ বিশ্বাস
ঠিক একেদৰে মুছলমান সকলৰ বিশ্বাস যে তেওঁলোকে যদি মক্কাত গৈ পেলাই ভগৱানৰ ওচৰত আল্লাহৰ ওচৰত যদি কাকতি মিনতি কৰি পেলাই প্ৰাৰ্থনা কৰিব পাৰে, ক্ষমা ভিক্ষা খুজিব পাৰে, তেনেহ'লে তেওঁ জীৱনত সকলোবোৰ পাপ মোচন হয়, অৰ্থাৎ তেওঁৰ আত্মাই মুক্তি পায় বুলি বিশ্বাস। কিন্তু বেহাব নোৱাৰি, তাত মায়াই ভেটে ভাত, কিন্তু সেই কামখিনি কৰিব নোৱাৰি। কাৰণ এই সংসাৰত আমাৰ যিখিনি লোভ, মোহ, মায়া, মমতা, সেইবোৰে কি কৰে, আমাক এই কামৰ পৰা বিৰত ৰাখে। অৰ্থাৎ সংসাৰত আমি লোভ, মোহ, মায়া, মমতাত পৰি পেলাই নানা ৰকমৰ অপকৰ্ম কৰোঁ, আৰু জীৱনৰ অন্তিম সময়ত আমি গৈ পেলাই মক্কাত গৈ পেলাই আমি ক্ষমা প্ৰাৰ্থনা কৰোঁ, কিন্তু অন্তিম সময়ত ক্ষমা প্ৰাৰ্থনা কৰি কোনো লাভ নাই। আমি জীৱনকালত আমাৰ জীৱনৰ সকলো গোটেই বাল্যকালৰ পৰা বৃদ্ধকাললৈকে, অৰ্থাৎ গোটেই জীৱনজুৰি যদি আমি মানুহৰ লগত সৎ আচাৰ ব্যৱহাৰ কৰিব পাৰোঁ, ভালদৰে সৎ ইনকাম কৰিব পাৰোঁ, আমি অন্যায়ভাৱে যদি আমি ইনকাম নকৰোঁ, মানুহক শোষণ নকৰোঁ, উৎপীড়ন নকৰোঁ, তেনেহ'লে আমাৰ মক্কাত যোৱাৰ দৰকাৰ নাই। আমি ইয়াতে থাকি পেলাই আমি নিজৰ মাজতে আমি আল্লাহ বা ৰসুলক বিচাৰি পাম, আৰু ইয়াৰ পৰাই আমি ক্ষমা প্ৰাৰ্থনা কৰি পেলাই আমি আমাৰ আত্মাক মুক্তি দিয়াব পাৰিম। কৈছে বেহাব নোৱাৰি তাত মায়াই ভেট, বেহাব মানে বেপাৰ কৰা, তাত গৈ পেলাই আমি পুণ্যৰ বেপাৰ কৰিব নোৱাৰোঁ। আসমানৰ কুতুব তৰা আদমৰ জাত হজাত মইনা আছে ঘনে লগাই মাত। আসমান মানে আকাশ, কুতুব মানে ধ্ৰুৱ নক্ষত্ৰ, তৰা আদমৰ জাত, আদম মানে হ'ল আল্লাই সৃষ্টি কৰা প্ৰথম মানৱ, জাত মানে সেই আদমৰ জাত, অৰ্থাৎ আমি যিমান পৃথিৱীত যিমানবোৰ মানুহ আছোঁ সেই সকলোবোৰ আদমৰ পৰাই সৃষ্টি হোৱা, অৰ্থাৎ প্ৰথম আদি মানৱৰ পৰাই আমি সৃষ্টি হৈছোঁ। সেইকাৰণে মানৱবোৰক কৈছে আদমৰ জাত বুলি কৈছে, যে আসমানৰ কুতুব তৰা আদমৰ জাত, যে ইয়াত এইটোকে বুজোৱা হৈছে যে আকাশত যেনেকৈ গ্ৰহ নক্ষত্ৰ তৰাবোৰে যেনেকৈ আকাশৰ সৌন্দৰ্য বৃদ্ধি কৰে, ঠিক তেনেদৰে আদমৰ জাতেও কি কৰে, পৃথিৱীৰ সৌন্দৰ্য বৃদ্ধি কৰে। সজাত মইনা আছে ঘনে লগাই মাত, আৰু আমাৰ এই সজা বুলি আমাৰ শৰীৰটোক কোৱা হৈছে, কৈছে এই শৰীৰটোত মইনা মানে আত্মাৰ কথা কোৱা হৈছে, যে আমাৰ এই শৰীৰ বা আমাৰ দেহাৰ ভিতৰত আত্মা সোমাই আছে, আৰু এই আত্মাই ঘনে মাত লগায়, অৰ্থাৎ এই আত্মাই কি কৰিছে, সংসাৰত নানা ৰকমৰ অপকৰ্মৰ প্ৰতি আমাক লিপ্ত কৰাই ৰাখিছে, লিপ্ত কৰাই ৰাখি পেলাই আমাক কি কৈছে, আমাৰ যিটো ঈশ্বৰে আল্লাই সৃষ্টি কৰা যিটো মূল উদ্দেশ্য, পুণ্য কৰা, সমাজক ভালদৰে আমি মানে আমাৰ দায়িত্ব, সমাজৰ প্ৰতি দায়িত্ব পালন কৰা, সেইবোৰৰ পৰা আমাক বিৰত ৰাখিছে। হজাৰ মইনাটিৰ অনেক যুগুতি দেউমাৰি পাৰ হ'লে এৰিলে প্ৰীতি, কৈছে হজাৰ মইনাটি আমাৰ যিটো দেহা, এই দেহাত যিটি মইনা আছে, এই মইনাটো পিঞ্জৰাৰ ভিতৰত আছে, হজা মানে পিঞ্জৰা, পিঞ্জৰাৰ ভিতৰত এই মইনাজনীৰ অৰ্থাৎ এই আত্মাটোৰ বহুত যুক্তি, তেওঁ বিভিন্ন ৰকমৰ যুক্তি দি পেলাই আমাক কি কৰিছে, এই সংসাৰৰ মায়া, লোভ, মোহ, মমতাৰ মাজত কি কৰিছে, আমাক আবদ্ধ কৰি ৰাখিছে, নিজক লৈ পেলাই ব্যস্ত কৰি ৰাখিছে, নিজৰ স্বাৰ্থৰ কাৰণে আমি নানা ৰকমৰ অপকৰ্ম কৰিবলৈ আমাক বাধ্য কৰাইছে। কৈছে সেই আত্মাজনী মইনাটি কৰে দেউমাৰী পাৰ হ'লে এৰিলে প্ৰীতি, যেইদিনাই সেই আত্মাৰ সেই মইনা অৰ্থাৎ আত্মাৰূপী মইনাটো আমাৰ শৰীৰৰূপী এই সজাৰ পৰা যেতিয়া আঁতৰি গুচি যাব, তেতিয়াই কি কৰিব, এই শৰীৰৰ লগত আত্মাৰ যি মৰম চেনেহ, যি প্ৰীতি, সেই প্ৰীতিটো তেওঁ কি কৰিব, নাইকিয়া কৰি ছিঙি, প্ৰীতিৰ ৰছীডাল তেওঁ ছিঙি পেলাই তেওঁ আত্মাটো গুচি যাব, আমাৰ এই শৰীৰটো এই ভৱনত পৰি থাকিব। দেওমাৰী পাৰ হৈ জীৱই আছে চাই, চোৱা চোৱা জীৱসকল ভেলৰে বিলাই, কৈছে দেওমাৰী, কৈছে এই আত্মাটো দেওমাৰী পাৰ হৈ জীৱই আছে চাই, যে এই আত্মাটো আমাৰ শৰীৰৰ পৰা দেওমাৰী পাৰ হৈ গৈছে, চৰায়ে যেনেকৈ দেউ মাৰি মাৰি গুচি যায়, ঠিক তেনেদৰে এই আত্মাটো আমাৰ শৰীৰৰ পৰা দেউ মাৰি পাৰ হৈ আঁতৰি গুচি গৈছে। তাৰপিছত কৈছে চোৱা চোৱা জীৱসকল ভেলৰে বিলাই, আৰু কৈছে সেই জীৱসকল তোমালোকে চোৱা, ভেলৰে মানে হ'ল ভূৰ, ভূৰৰ কি দশা, ভূৰৰ কি বিলাই হৈছে হৈ আছে, ভীৰৰ কি দূৰদৰ্শা হৈ আছে, সেই কথাটো কৈছোঁ। অৰ্থাৎ এই শৰীৰৰ পৰা যেতিয়া আত্মাটো ওলাই যাব,
তেতিয়া এই ভূর রূপী হরিটো হাজার রূপী ভূর ভূর বুঝি পাইছা ভূর রূপী হাজারটোর কোনো মূল্য না থাকিব ইয়াক নানা রকমের বিলাই হব ইয়ার নানা রকমের কষ্ট হব অর্থাৎ কোনেও এই হরিটোক আর যতন নকৰিব কোনেও এই হরিটোক আর কেতিয়াও মরম নকৰিব আত্মা যেতিয়ালৈকে শরীরের ভিতর বিদ্যমান থাকিব তেতিয়ালৈকে আমার দেহাটোর আমার শরীরটোর মরম স্নেহ আত্মীয়র মাজত থাকিব যেদিনাই আত্মা রূপী পাখিটি আমার শরীর রূপী পিঞ্জরার পৰা হজাৰ পৰা ঢেউ মারি পার হয়ে গুছি যাব সেইদিনাই আমার এই শরীরটোর আরো অলাই আথানি না থাকিব এই শরীরটোক সকলে মিলি নি পেলাই কি করব মাটিত পুতি থব নতুবা কি করব আমাক খড়ি কটা দি পেলাই আমাক জ্বলাই ভস্ম করে পেলাব তেতিয়া আর আমার এই শরীরের কোনো মূল্য না থাকে কোনো যতন না থাকে এইখিনি কথাকে কবিয়ে এই জিকির নামৰ কবিতাটির মাজত কব বিচাৰিছে যে আমি সংসারত জীবিত অবস্থাত আমি ভাল কাম কৰিব লাগিব মানুহৰ লগত ভাল আচৰণ কৰিব লাগিব মানুহৰ লগত সৎ ব্যৱহাৰ কৰিব লাগিব আমি সৎ পথত উপাৰ্জন কৰি পেলাই আমি জীৱন নিৰ্বাহ কৰিব লাগিব আৰু তেনে কৰিলে আমি ভগৱান বা আল্লাহক ৰসূলক আমি আমাৰ নিজৰ ভিতৰতে বিচাৰি পাম কিন্তু তাকে নকৰি যদি আমি আমাৰ জীৱনটো নানা ৰকমৰ অপকৰ্ম দুৰ্নীতি ভ্ৰষ্টাচাৰৰ মাজেৰে মানুহৰ লগত অহত ব্যৱহাৰ কৰি পেলাই মানুহৰ লগত কাজিয়া কৰি পেলাই যদি আমি আমাৰ জীৱনটো পাৰ কৰোঁ আৰু অন্তিম মুহূৰ্তত যদি আমি গৈ পেলাই মক্কাত গৈ পেলাই বা ত্ৰিবেণীৰ ঘাটত গৈ পেলাই যদি কান্দি কান্দি আমি জীৱনটো শেষ কৰি দিওঁ তথাপিও কিন্তু আমাৰ কোনো লাভ নহ'ব।